ইটোয়ে ডাঙৰ কথা তো সদা রাইজ আজি তেখেত সকলৰ যেটো চিন্তাধারা সিদিনা মই চন্দন ব্ৰহ্মৰ ভাষণ দেখিলো আধা ঘণ্টা ভাষণ দিছে এই আধা ঘণ্টা ভাষণত মাত্ৰ ইউপিপিএলৰে কথা কৈছে ইউপিপিএলৰ কথা দিয়ে আৰম্ভ ইউপিপিএল লিখে কিমান মানুহ আছে থাকিবলৈ ঘৰ নাই পি এম ৱাইৰ ঘৰ নাপালে ৰেচন কাৰ্ড নাপালে মাটিৰ পাট্টা নাপালে বিভিন্ন সমস্যা আছে এইবিলাক সমাধান কৰিব লাগে ইয়াৰ কাৰণে কোনো আঁচনি নাই ইয়াৰ কাৰণে কোনো চিন্তা নাই অকল ইউপিপিএলকে কৈ পেলাই যি ইউপিপিএলে আজি চৰকাৰী হিচাপে চালে এ মহিয়া এটা কেঁচুৱা চৰকাৰত চালে তেখেতসকলে সত্তৰ বছৰৰ জোৱান আছিলে একো কৰিব নোৱাৰিলে এই সত্তৰ বছৰৰ জোৱান এজনে এ মহিয়া কেঁচুৱাক মানে গালি পাৰিছে মানে সেই চৰকাৰখনক আজি তেখেতসকলে টাৰ্গেট কৰি লৈছে আমাৰ ক'বলগীয়া নাই আমি যি কাম কৰিবলৈ আহিছোঁ কৰিমে আজি চৰকাৰ গঠন কৰাৰ পিছত এই মাহৰ ভিতৰত মাটিৰ পাট্টা দিয়া আৰম্ভ কৰিছোঁ আৰু এঘাৰ হাজাৰ মাটিৰ পাট্টা দিয়া হ'ব ইয়াত কোনো স্তব্ধ নহয় আমাৰ মা দেউতা আমাৰ কিমান গৰীব মানুহবিলাকে মাটিৰ পাট্টা নোহোৱাৰ কাৰণে গভৰ্ণমেণ্টৰ লোন নাপায় কোনো সুবিধা নাপায় কোনো চৰকাৰী আঁচনি নাপায় কিমান কষ্ট হৈছে সেই মানুহবিলাকক আজি নিৰাপত্তা দিব লাগিব ৰক্ষণাবেক্ষণা দিব লাগিব সেইকাৰণে সিদিনা আলোচনা কৰি আমি ঠিক কৰিছোঁ আমি ব্লকত এতিয়া ইতিমধ্যে দায়িত্ব দিছোঁ প্ৰথমবাৰৰ কাৰণে যিমানখিনি ঘৰ আছে যোনে এতিয়াও প্লাষ্টিকৰ তলত থাকিব লাগে তেনেকুৱা আমাক হিচাপ কৰি ওলাই দিয়ক আৰু তেখেতসকলক আমি টিং বিলাই দিয়া হ'ব আৰু সেই টিং বিলাই দিয়াবিলাক টিংঘৰ ঘৰবিলাক টিংটো আনি পেলাই কোনোবা বি পি এফৰ নিচিনা ভি চি ডি চি চেয়াৰমেনৰ ঘৰত ৰখা নহ'ব এই টিংবিলাক আনি ব্লক অফিচত ৰাখিব লাগিব আমি চিধা কথা কৈছোঁ সকলে কি কৰিছে আজি মেল এ মিটিঙে কৈ আছে কি ইউ পি পি এল বিজেপিৰ তলত গুচি গ'ল চিফ ইয়াতে প্ৰমোদ বড়ো নহয় হিমন্ত বিশ্ব শৰ্মা হে চিফ আগতে কোন চিফ আছিলে হাগ্ৰামা মহিলাৰী আছিল না কোনোবা বেলেগ আছিল কংগ্ৰেছ চৰকাৰৰ দিনত তৰুণ গগৈ চিফ আছিল নেকি ইয়াৰ বিজেপি চৰকাৰৰ দিনত এতিয়া ইয়াতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চিফ হৈ আছিলে নেকি যোৱা পাঁচ বছৰত এইবিলাক নাটকবাজি এনেকুৱা কথাবিলাক কৈ লাভ নাই এতিয়া কোনো প্ৰমোদ বড়ো চিফ নহয় বি টি আৰৰ 35 লাখ মানুহে চিফ হয় এতিয়া চৰকাৰ চলাব ইয়াত কাৰো মানে চিফ নাই কৰো মানে ইয়াৰ নাই ইয়াতে ৰাইজৰ চৰকাৰ চলি আছে ইয়াতে ইয়াত কাৰো দাদাগিৰি নচলিব ইয়াতে 50 কোটি নাই 100 কোটি খৰচ কৰি এইবাৰ ইলেকশ্যনত বোলে জিকিলে কিন্তু নেক্সট ইলেকশ্যনত কোনো হাগ্ৰামা প্ৰমিলাৰ কোটি কোটি টকা ইয়াতে কাম নিদিব কাৰণ ৰাইজে নিজৰ আত্মা সন্মান লৈ জীয়াই থাকিব বিচাৰিছে অকল টকাৰ ভয় এইটো নহয় আত্মা সন্মান লৈ জীয়াই থাকিব বিচাৰিছে এইটো নহ'ব কিবা হ'ব মই স্পষ্ট কৰি দিছোঁ ইয়াতে মাটি দিব লাগিলে বি টি আৰ চৰকাৰে দিব আৰু কাৰোবাক খেদিব লাগিলে বি টি আৰ চৰকাৰে খেদিব লাগিব আৰু বৰ্তমানৰ বি টি আৰৰ যিটো চৰকাৰ আছে ই মানুহক খেদাৰ কাৰণে হিংসা কৰাৰ কাৰণে মাৰা কাটা কৰি নহয় মানুহক সুবিধা দিবৰ কাৰণে সুযোগ দিবৰ কাৰণে নিৰাপত্তা দিবৰ কাৰণে শান্তি দিবৰ কাৰণে চৰকাৰ চলি আছে গতিকে ইয়াতে কোনো ভয় নকৰিব যিসকলে জেনুইন চিটিজেন যিসকলৰ অধিকাৰ আছে সেইসকলে নিজৰ নিজৰ অধিকাৰ পাবলৈ সক্ষম হ'ব মই দীঘলীয়া বক্তব্য নাৰাখোঁ আৰু বহুত জইনিং প্ৰগ্ৰাম আছে আজি আমাৰ এটা সফল এটা এই কাৰ্যসূচী হ'ল মাষ্টৰৰ ভেকেণ্ট পোষ্ট আছে আমি এডভাৰ্টাইজ দিবা দিছোঁ এডভাৰ্টাইজ দিয়ক এপ্লাই কৰক টেট পাতক চব চাকৰি দি দিয়ক বিনামূলীয়া 1 টকাও ল'ব নোৱাৰে কিন্তু কোনোবা 50 টকা ল'লে কিন্তু ছাছপেণ্ড হ'ব চাকৰি নামত স্পষ্ট কথা কৈ দিছোঁ এতিয়া সেইকাৰণে আমি নিৰ্বাচনৰ সময়ত কৈছিলোঁ যে প্ৰত্যেকটো ভি চি ডি চিত ফাৰ্ম মেচিনাৰী বেংক হ'ব লাগিব খেতি কৰা সঁজুলিবিলাক আহিব লাগিব এইবাৰ গভৰ্ণমেণ্টৰ টকা নাই 2,300 টকাৰ ধাৰ বজাৰ দি গৈছে আমাক এই চৰকাৰটো 2,300 কোটি টকা ধাৰ তথাপিতো আমি যি পইচা আহিছোঁ প্ৰপাৰলি ইউটিলাইজ কৰিব লাগে বুলি পেলাই আমি ঠিক কৰিছোঁ আৰু 33টা যিটো ব্লক আছে আমাৰ ব্লক ডেভেলপমেণ্ট অফিচ এইবাৰ 33টা ব্লক ডেভেলপমেণ্ট অফিচত আমি ট্ৰেক্টৰ ধান কটা মেচিন আৰু ধান ৰোৱা মেচিন এইখিনি ইতিমধ্যে ঠিক কৰিলোঁ প্ৰত্যেক 33টা ডেভেলপমেণ্ট ব্লকত দিয়া হ'ব ফ্ৰীলি ৰাইজে খেতি কৰিব পাৰিব ৰাইজে পৰা আবাদ মাওলা হাগান ইয়াত মানে আপোনালোকে এটা টোল ফ্ৰী নাম্বাৰত মেছেজ দিব পৰাকৈ কিছুমান ব্যৱস্থা আমি কৰি আছোঁ সম্পূৰ্ণভাৱে ৰাইজে ছাৰ্ভিচটো পাব লাগিব ৰাইজে ছাৰ্ভিচটো মানাগ